my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ chapter 2 exercise 2.3 question number 6 or first part to কৰাম। ইয়াৰ আগৰ ভিডিওবোৰত মই এই চ্যাপ্টাৰৰ গোটেই কিটা উদাহৰণ আৰু গোটেই কিটা question কৰাই দি দিছো, যিকিটাৰ লিংক তোমালোকে ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা আৰু বহুতো কিটা চ্যাপ্টাৰ কৰোৱা হৈ গৈছে, হিকিটাৰো লিংক পাই যাবা আৰু প্লেলিষ্টত গৈও চাব পাৰা। এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো। সো কোৱেশ্চনে কি কৈছে 3x cube minus x square minus 3x plus 1 বহুপদটোৰ এটা শূন্য 1 ইয়াৰ বাকি কেইটা শূন্য নিৰ্ণয় কৰা। সো কোৱেশ্চনে কি কৈছে মই ভালদৰে বুজাই আছো। সো ইয়াতে কোৱেশ্চনে কৈছে এই যেটো সমীকৰণ দেখি আছে তোমালোকে বহুপদ, এই বহুপদটোৰ এটা শূন্য হৈছে 1 আৰু আমি ইয়াৰ বাকি আৰু যিমানটা আছে হি কেইটা ওলাব লাগে। তেনেহলে সো বহুপদটোৰ বাকি শূন্য কেইটা কেনেকা ওলাম। সো এটা শূন্য 1 দিয়া আছে, এইটোৰ পৰা এটা পদ বনাম, পদ বনাই পেলাই এইটো হৰণ কৰি দিম, বহুপদটোক হৰণ কৰিম। হৰণ কৰিলে এই শূন্যই তাৰ যি অংশ ইয়াতে আছে ওলাই দিব, বাকি যি বাকি থাকিব তাৰ পৰা বাকি শূন্যবোৰ ওলাই লম। সো কেনেকুৱা সো ইয়াতে লিখি দিছো, দিয়া আছে এটা শূন্য 1, তেনেহলে এই 1 টোক মই x ৰ ভ্যালু হিচাপে লিখো, x = 1 লিখি দিছো। এতিয়া এটা কাম কৰো, x টো ৰাখো, +1 টো এই সাইডত আনিলে -1 হ'ব। তেনেহলে এই x - 1 এৰে আমি এই পদটোক হৰণ কৰিম, বহুপদটোক সোৱা। সো এইটো আমি 1 ৰ পৰা বনাইছো, এটা শূন্য দিয়া আছিল যে ইয়াৰ পৰা বনাইছো। এতিয়া এই শূন্যটোৰে আমি এইটো হৰণ কৰিম। সো x - 1 এৰে হৰণ কৰিম, গতিকে x - 1 টো মই বাহিৰত ৰাখো আৰু যেটো হৰণ কৰিম সো এইটো হৰণ কৰিম, এইখিনিক ভিতৰত ৰাখিম। 3x cube minus x square minus 3x plus 1 এতে সো হৰণ কেনেকুৱা কৰা হয়। হৰণ সোৱা এইটোৰে এইটো হৰণ কৰিম, হৰণ কৰি পেলাই যি বাকি থাকিব ওপৰত বহাম, তাৰ পিছত আকৌ এই দুইটাৰে পূৰণ কৰি পেলাই তলত বহাম। সোৱা প্ৰথমতে x ৰে 3x কিউবক হৰণ কৰিম, তেনেহলে কাষতে কৰিলো 3x কিউবক আমি হৰণ কৰিম x ৰে। তে সোৱা তলত x এটা আছে, ওপৰত তিনিটা আছে, তেনেহলে এটা তিনিটাৰ এটা কাটিব থাকিব x স্কয়াৰ আৰু লগত 3 আছে 3, মানে তিনিটা x ৰ এটা x কাটিছে, দুটা x বাকি আছে আৰু 3 লগত আছে 3, মানে এই x ৰে 3x কিউবক হৰণ কৰি আমি পাইছো 3x স্কয়াৰ। এতিয়া এই দুইটাৰে পূৰণ কৰি আকৌ তলত বহাম। সোৱা কেনেকুৱা x স্কয়াৰ মিলি পেলাই x কিউব আৰু লগত 3 আছে 3। এতিয়া -1 এৰে মাইনাস প্লাস মাইনাস 1 * 3 3 আৰু লগত x স্কয়াৰ আছে, মানে -3x স্কয়াৰ হৈ যাব। এতিয়া আমি এইখিনিক মাইনাস কৰিম। সোৱা তলত যিকেইটা সংখ্যা বহে আহি এই দুইটা বহিছে নতুনকৈ, আৰু যিকেইটা নতুনকৈ বহিব এইকেইটা মাইনাস হ'ব। এতিয়া এইটো প্লাসৰ আৰু এইটো মাইনাস হ'ব, তেনেহলে এইটো গলগে। এতিয়া সোৱা এইটো মাইনাস হ'ব, সোৱা এইটো মই বাহিৰত মাইনাস কৰি আছো, কৰ পৰা মাইনাস হ'ব x স্কয়াৰ পৰা, -x স্কয়াৰৰ পৰা মাইনাস হ'ব হিচাপে এইটো মাইনাস হিয়ত বহিছে হিচাপে এই মাইনাসটো দিছো, আৰু হি নিজেই মাইনাসৰ 3x স্কয়াৰ। সো এতিয়া এইটো ক্যালকুলেট কৰি কি হয়, x স্কয়াৰ মাইনাস মাইনাস প্লাস হৈ যাব আৰু 3x স্কয়াৰ। এতিয়া ক্যালকুলেট কৰি কি পাম, তিনটা x স্কয়াৰ পৰা এটা x স্কয়াৰ গলে থাকিব প্লাসৰ দুটা x স্কয়াৰ, কাৰণ প্লাসৰটো ডাঙৰ। আলটিমেটলি ক্যালকুলেট কৰি আমি পাইছো 2x স্কয়াৰ। বা তোমালোকে সো আৰু এটা ধৰণে বুজিব পাৰিবা, যদি তলতে দেখা যদি প্লাসৰ সংখ্যা আছে তেনেহলে ভাবিবা মাইনাসৰ, কাৰণ হিয়ত বহিছে হিচাপে এটা মাইনাস আৰু নিজেই মাইনাস মাইনাসে মিলি পেলাই প্লাস হ'ব। আৰু যদি প্লাসৰ দেখা তেনেহলে মাইনাসৰ ভাবিবা, কাৰণ সোৱা হিয়ত বহিছে হিচাপে এটা মাইনাস আৰু ইয়াতে প্লাস আছে, যেতিয়া হিয়ত প্লাসৰ যেতিয়া মাইনাসে প্লাসে মিলি পেলাই মাইনাস হ'ব, মানে ধৰিলে ইয়াতে এটা মাইনাস থাকে, বুজি পাইছা। এইটো বহিছে হিচাপে মাইনাস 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 এইটো প্লাস হৈ যায় আৰু এইটো মাইনাসে প্লাস এইটো মাইনাস হৈ যায়। যেনেকৈ সো ইয়াতে 3x স্কয়াৰ টো ইয়াতে প্লাসৰ হৈ গৈছে, কাৰণ হিয়ত বহিছে হিচাপে এটা মাইনাস আছে আৰু তাৰ লগত এটা মাইনাস মাইনাসে প্লাস, আৰু প্লাস থাকিলে সোৱা তিনটা x স্কয়াৰৰ পৰা মাইনাসৰ এটা x স্কয়াৰ গুচি গলে দুটা x স্কয়াৰ থাকিব। আৰু ওপৰৰ ক্ষেত্ৰত সোৱা প্লাস থাকিলে প্লাসই ধৰিবা, মাইনাস থাকিলে মাইনাসে ভাবিবা। এতিয়া সোৱা এইখিনি তলত একো নাই, তেনেহলে যেনেকুৱা আছে তেনেকুৱা নামি যাব 3x + 1। এতিয়া সোৱা যিমানলৈকে এইটোৰ পাৱাৰ যেটোৰে আমি ভাগ কৰি আছো এইটোতকে ডাঙৰ বা ইকুৱেল থাকিব তেতিয়ালৈকে আমি কৰি যাব লাগিব। তেতিয়ালৈকে ডাঙৰ আছে সোৱা এইটো স্কয়াৰ, তেনেহলে আকৌ এইটোৰে এইটো হৰণ কৰিম, হৰণ ইয়াতে কৰোচোন। সোৱা
এই 2x স্কয়াৰক হৰণ কৰিব লাগে x ৰে তেনেহলে 2x স্কয়াৰ ইয়াতে বহুৱা আছে x ৰে হৰণ কৰি দিও সো x এ x স্কয়াৰৰ দুটাৰ এটা কাটিব থাকিব এটা x আৰু লগতটো আছে 2 মানে এই x ৰে 2x স্কয়াৰক হৰণ কৰি আমি পাইছো প্লাসৰ 2x এতিয়া পূৰণ কৰি আকৌ তলত বহুৱাও প্লাস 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 x x x স্কয়াৰ লগতে 2 আছে 2 মানে x দি 2x ক পূৰণ কৰিলে 2x স্কয়াৰ পাইছো তাৰ পিছত মাইনাস প্লাস মাইনাস 1 into 2x 2x এতিয়া আকৌ এখিনিক মাইনাস কৰিম সো সেম টু সেম থাকিলে কাটি দিবা তোমালোকে এটো আৰু এটো সেম এতিয়া সো ইয়াতে তলত মাইনাস থাকিলে মই প্লাস বুলি ধৰিবলৈ কৈছো তেনেহলে সো ওপৰত 3টা x মাইনাসৰ আৰু তলত যদি 2টা x মাইনাস প্লাসৰ হয় তেনেহলে সো 3টাৰ পৰা 2টা গলে থাকিব এটা x আৰু মাইনাসৰ থাকিব কাৰণ মাইনাসৰটো ডাঙৰ হ'ব সো ইয়াতে বহিছে হিচাপে এটা মাইনাস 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 এটো প্লাস 2x হৈ গৈছে 3টা x ৰ পৰা 2টা x গলে থাকিব এটা x আৰু ওপৰত যেটো ডাঙৰ আছিল হেতু মাইনাসৰ হি কাৰণে আনসাৰ মাইনাসৰ হ'ব পিছত প্লাস 1 নমাই দিছো ইয়াৰ তলত একো নাই এতিয়ালৈকে যাব সো কাৰণ সমান আছে এটো পাৱাৰ তেনেহলে -x সক ডিভাইড কৰিব লাগে আমি +x ৰে সো ডিভাইড কৰি আছো প্লাস মাইনাস মাইনাস x x x x ত একবাৰ গৈছে একবাৰ তেনেহলে এটো নি আমি ওপৰত বহাই দিও -1 পাইছো আমি মানে x ৰে -x ক হৰণ কৰি -1 পাইছো এতে পূৰণ কৰি আকৌ তলত প্লাস মাইনাস মাইনাস x into 1 x minus minus plus 1 into 1 1 এতিয়া মই কৈছো সেম টু সেম পালে কাটি দিবা সো এটো -x এটো -x কাটি দিছো এটো +1 এটো +1 কাটি দিছো 0 হৈ গৈছে এতে সোয়া এটা শূন্য দিয়া আছিল 1 আৰু 1 ৰে আমি বহুপদটোক হৰণ কৰিছো হৰণ কৰি পেলাই এটো ভাগফল পাইছো হৰণ কৰিছো মানে ওই শূন্যটোৱে তাৰ অংশ ওলাই নিছে বাকি এইখিনি থাকিছে ইয়াৰ পৰা আমি বাকি শূন্যবোৰ ওলাম সোয়া এটো দিয়া আছে কি ওলাইছে কি সো ভাগফল কি ওলাইছে এটো আমি লিখিলো এবাৰ 3x স্কয়াৰ plus 2x minus 1 equal 0 বুলি দি দিও কাৰণ এটোৰ পৰা আমি বাকি দুটা শূন্য ওলাম সোয়া আৰু এটুক মই মধ্যপদ বিশ্লেষণ পদ্ধতিত কৰিম আৰু এটো পদ্ধতিত সোয়া স্কয়াৰ থকাটো আৰু ধ্ৰুবক পদে হেল্প কৰে মিডিলৰটো ভাঙাত তেনেহলে সো হেল্প কেনেকুৱা কৰিব হিয়ত দুইটা পূৰণ কৰি কিমান হয় চাইলো প্লাস মাইনাস minus 3x square into 1 3x square এতিয়া আমি 3 ৰ উৎপাদক লওছুন 3 ৰ উৎপাদক কি হ'ব 3 1 * 3 আৰু নাই সো এই 3 আৰু 1 ৰে আমি এনেকুৱা বনাব লাগিব যাতে পূৰণ কৰিলে -3x স্কয়াৰ হয় আৰু যোগ বিয়োগ কৰিলে 2x হয় প্লাসৰ তেনেহলে দেখিছো সো মাইনাসৰ আনসাৰ হবলৈ হলে পূৰণ কৰি পেলাই মাইনাস হবলৈ হলে এটা প্লাসৰ থাকিব লাগে এটা মাইনাসৰ থাকিব লাগে এটো আমি জানো প্লাসে মাইনাসে মাইনাস হয় সো এই 3 আৰু 1 ৰে মই এনেকুৱা বনাম যে 3x টুক মই প্লাসৰ ৰাখি দিম আৰু 1x টুক মই মাইনাসৰ ৰাখি দিম তেতিয়া সো আমাৰ আনসাৰ প্লাসৰ আহি যাব এটো 3টা x ৰ পৰা এটা x গলে থাকিব 2টা x প্লাসৰ হৈ যাব আৰু সো পূৰণ কৰিলে হেতু হ'ব প্লাস মাইনাস মাইনাস 3 1 * 3 xx x স্কয়াৰ মানে এটো বহুৱালে এটো হ'ব মানে এটুক আমি ৰিপ্লেস কৰিব পাৰিম 2x ৰ ঠাইত ফাৰ্স্ট আৰু লাষ্ট সেম থাকিব হিয়তে হেল্প কৰিছে হিয়তক চেঞ্জ কৰিব নোৱাৰিম তাৰ পিছত সো প্লাসৰ 3x বহুৱাম আৰু মাইনাসৰ 1x আৰু x একে কথা গতিকে আমি x এ বহুৱাই দিছো তাৰ পিছত -1 আছে -1 সো তোমালোকে এইটো যেনেকুৱা আছে হেতু যেনেকুৱা আছে তেনেকুৱা বহুৱাইছো অকল এটুক চেঞ্জ কৰা হৈছে ইকুৱেল 0 এতিয়া নেক্সট স্টেপত আমি কমন লম সো এই দুইটাত কমন কি আছে thrice x কমন আছে এতিয়া সো thrice x কমন লৈ গলে ইয়াত দুটা x আছে এটা x থাকিব আৰু প্লাস সো thrice x ওলাই গৈছে তেনেহলে ইয়াতে একো বাকি থাকা নাই মানে 1 থাকিব এতিয়া মাইনাস মাইনাসৰ মাইনাস কমন x আৰু -1 ৰ পৰা কি কমন আহিব একোই নাই গতিকে 1 কমন লৈ লম এটা থাকিল x এতিয়া মাইনাস প্লাস মাইনাস হ'ব তেনেহলে ইয়াতে প্লাস ৰাখিব লাগিব 1 or 1 দি দিছো ইকুৱেল 0 এতিয়া সো বাহিৰৰ এটা লৈ লো 3x - 1 আৰু দুইটা ব্ৰেকেট কমন আছে দেখি আছো দুইটাৰ এটা লৈ লো ইকুৱেল 0 এতিয়া সো এইখিনিৰ পৰা বাকি দুটা শূন্য ওলাই দিম সো এটা হৈছে 3x - 1 ইকুৱেল 0 ৰাখো আনটোক x + 1 ইকুৱেল 0 এতিয়া সো এটোৰ পৰা কৰো প্ৰথমতে 3x ক ৰাখো
-1 টো সেই সাইডত পঠালে +1 হৈ যাব এতিয়া x ৰাখি দিও 1/3 পূৰণ হৈ আছিল 3 হৰণ হৈ যাব 1/3 হৈছে এটা শূন্য আনটো হ'ব সোৱা x ৰাখো +1 টো সেই সাইডত গলে -1 সো এই দুটা শূন্য ওলাইছে এতেকে সো আমি কৈ দিব পাৰিম বহুপদটোৰ আটাইকেইটা শূন্য হল এটা 1/3 এটা -1 আৰু এটা কোৱেশ্যনত দিয়া আছিল +1 এই তিনিটা তেনেহলে এবাৰ লিখি দিও এতেকে বহুপদটোৰ শূন্যবোৰ হল সো বহুপদটোৰ শূন্যবোৰ হল কি এটা দিয়া আছে ওপৰত তোমালকে কোৱেশ্যনত চাই লোৱা +1 এটা ওলাইছো আমি 1/3 আনটো ওলাইছো -1 কোৱেশ্যনে আমাক কৈছে যে বাকি শূন্যবোৰ ওলা বাকি শূন্যটো এই দুটা ওলাইছে মই টোটাল লিখি দিছো তিনিটা টোটালে আছে যেটো কোৱেশ্যনত এটা দিয়া আছে আৰু বাকি এই দুটা আমি ওলাইছো এতিয়া ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ